নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনালোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল আপোনালোকৰ বাবে এটা ভাল খবৰ আহি গৈছে সেইটো হৈছে আপোনালোকৰ ডি ই চি অৰ্থাৎ ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ ফালৰ পৰা আপোনালোকৰ ফিজিকেলি যি ভেৰিফিকেশ্যনত ডেট লগতে সম্পূৰ্ণখিনি তথ্য এটা পি ডি এফ ফাইল লঞ্চ কৰিছে সেই পি ডি এফটোৰ জৰিয়তে আপোনালোকক বস্তুখিনি বিতংভাৱে বুজাই দিবলৈ চেষ্টা কৰিম বেছি দীঘলীয়া নকৰোঁ কিন্তু এই পি ডি এফটো অলপমান মানে বেলেগ কলেজতকৈ বেলেগ হয় অৰ্থাৎ যিটো এডমিশ্যনৰ প্ৰচেছ হয় সেইটো কমপ্লিটলি বেলেগ হয় চ' সেইকাৰণে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব বেছি দীঘলীয়া নকৰোঁ দুই তিনি মিনিটৰ ভিডিঅ' ক'ব কিন্তু এটা কুইক আপডেট চ' সেইবাবে জনাই দিবলৈ বিচাৰিলোঁ বাকী জিষ্টৰ ওপৰতো বনাইছোঁ যদিহে যোৱা নাই সেইটো ভিডিঅ' চাই ল'ব কাৰণ জিষ্টত কি কি ডকুমেণ্টছ লাগে প্ৰতিখন কলেজৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া বহুতখিনি বেলেগ বেলেগ হয় চ' সেইবাবে চাই ল'ব লগতে ডি ই চিৰ ক্ষেত্ৰত যিখিনি এই পি ডি এফটো আছে পি ডি এফটো মই টেলিগ্ৰাম গ্ৰুপৰ আপডেট কৰি দিম ডিছক্ৰিপশ্যন বক্সত অফিচিয়েল টেলিগ্ৰাম এণ্ড হোৱাটছআপ গ্ৰুপৰ লিংক পাব তাৰে পৰা আপোনালোকে নিজে ডাউনলোড কৰি ল'ব পাৰিব আৰু বন্ধু বান্ধৱীসকল এই পি ডি এফটো ৰিচেণ্টলি মানে ডিক্লেয়াৰ কৰিছে ডি ই চিৰ ফালৰ পৰা অৰ্থাৎ ধেমাজি ইঞ্জিনিয়াৰিং কলেজৰ তৰফৰ পৰা এই পি ডি এফটো মানে ন ন দুহেজাৰ বাইছ তাৰিখ ইয়াত ডেটটো মেনশ্যন কৰাই আছে বহুতে ভাবে যে একৈছৰ পি ডি এফ হয় নহয় এইটো টু থাউজেণ্ড টুৱেণ্টি টুৰ পি ডি ডি এফ হয় আজি অলপ আগতে মানে ৰিচেণ্টলি আপলোড কৰিছে এই পি ডি এফটো ইয়াত আপোনালোকে দেখিবলৈ পাইছে ডকুমেণ্ট ভেৰিফিকেশ্যন এণ্ড এডমিশ্যন নটিছৰ ডকুমেন্ট আপোনালোকৰ ইয়ার আপনার এডমিশনের একেলগে সংলগ্ন হয়ে আছে ইয়াত আপনাদের টাইপ অফ ভেরিফিকেশন এন্ড কোর্স ইয়াত আপনার একটা কথা মনত রাখ সিভিলর মেকানিক্যালের সিএসির কোর্সর নয় এদিনতে গোটে কেটা কোর্স একটা ফিজিক্যাল ভেরিফিকেশন হব ফিজিক্যাল ভেফিকত আপনার যিখিনি ডকুমেন্টস সাবমিট করেছে আপনার কাউন্সিলিংয়ের সময় গোটেখিনে কাউন্সিলিংয়ের সময় যিখিনি ডকুমেন্টস দিছে গোটেখিন ডকুমেন্টসরে আপনাদের যাব লাগিব লগতে ফটো কপি লাগিব কি কি নিব লাগিব সেইখিনি পাছত জানাম মনত রাখি কেবল সিভিল মেকানিক্যাল সিএসি তিনেও ভাবে আপোনালোকৰ এদিনতে এডমিশন হয় আৰু এই এডমিশ্যনৰ ডেটটো জনাই দিওঁ ষোল্ল ছেপ্টেম্বৰ দুই হাজাৰ বাইছ দুই হাজাৰ বাইছ বৰ্ষৰ ছেপ্টেম্বৰ মাহৰ ষোল্ল তাৰিখে আপোনালোকৰ এডমিশ্যন হ'ব এডমিশ্যনৰ টাইম সকলোৰে বাবে এটাই হয় দহটাৰ পৰা চাৰিটা বজাৰ ভিতৰত আপোনালোকৰ এডমিশ্যনটো হয় মনত ৰাখিব নেক্সট আছে আপোনালোকৰ কলেজ এডমিশ্যন অৰ্থাৎ ডকুমেণ্ট ভেৰিফিকেশ্যন এদিন হ'ব আৰু এডমিশ্যন এদিন হ'ব এডমিশ্যন আপোনালোকৰ চিভিল মেকানিকেল আৰু চি আই চি তিনিটাৰ বাবে এইদিনতে হয় বিছ ছেপ্টেম্বৰ দুহেজাৰ বাইছ অৰ্থাৎ দুহেজাৰ বাইছ বৰ্ষৰ বিছ ছেপ্টেম্বৰত আপোনালোকৰ দহটাৰ পৰা চাৰিটা বজাৰ ভিতৰত আপোনালোকৰ এডমিশ্যন হ'ব আৰু মনত ৰাখিব ফিজিকেল ভেৰিফিকেশ্যন এদিন হ'ব আৰু যি বেলেগকৈ আপোনালোকৰ এডমিশ্যন আছে বিছ তাৰিখে হব লগতে মনত ৰাখিব আপোনালোকে যি যি চি এইচ এছ এল চি বা এছৰ গোটেইখিনি যিখিনি ডকুমেণ্টছ আছে পি আৰ চিকে আদি কৰি যিখিনি কাষ্ট চাৰ্টিফিকেট আপোনালোকে কাউন্সিলিং সময়ত আপলোড কৰিছে সকলোখিনি ডকুমেণ্টছ আপোনালোকৰ অৰিজিনেল ডকুমেণ্টছ লাগিব অৰ্থাৎ জেৰক্স কপিটো নিবই লগতে আপোনালোকে অৰিজিনেলখিনি নিবই লাগিব সেইটো কম্পালচৰি হয় আর যদি আপনার হাতত বিপিএল বা বিপিএল মানে কাৰ্ড আছে লগতে আপোনালোকে ইনকাম লৈ যাব আই দুই তলত হলে আপোনালোকে কিবা ৰেহাই পাব আৰু এডমিছন ফিজ আপোনালোকৰ দহ হাজাৰ টকা কেছ পইচা আনিব লাগিব আপোনালোকে এইখন ডি ইউ ইউনিভাৰ্চিটিৰ দৰে নহয় যে অৰ্থাৎ বেংকৰ পৰা কাটি নিব এনেকুৱা নহয় আপোনালোকে কেচ পইচা পে'মেণ্ট কৰিব লাগিব মনত ৰাখিব চ' ভিডিঅ'টোত জনাব লগা কথা এইখিনিয়ে আছিল যদিহে কিবা আপোনালোকে অসুবিধাৰ সন্মুখীন হয় এই তলত দিয়া নাম্বাৰকেইটা যি ভিডিঅ' প'ষ্ট কৰি চাই ল'ব কণ্টেক্ট কৰি ল'ব আপোনালোকক সম্পূৰ্ণৰূপে সহায় কৰিব অফিচিয়েল নাম্বাৰ আজিলৈ মানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম যদিহে আপোনালোকে এই চেনেলটোত নতুন বাৰকৈ ভিজিট কৰিছে এনেকুৱা ধৰণৰ কুইক আপডেট ভিডিঅ'বিলাক আপোনালোকক সময়ে সময়ে লাগে ছাবস্ক্ৰাইব নাও আৰু আজিলৈ মানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম জয়